আসসালামু আলাইকুম ও নমস্কাৰ। আজি আমি আলোচনা কৰিম ইনকুবেটৰত 100% হেচিং কেনেকৈ পাব পাৰি তাৰে বিষয়ে আজি আমি আলোচনা কৰিম। বলক আমি ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত আপোনালোকৰ ওচৰত এটাই ৰিকুৱেষ্ট, মোৰ চেনেলত যিজন নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক ষ্টাৰ্ট কৰোঁ। এইটো মোৰ ইনকিউবেটৰ আৰু ইয়াত মই কণী দিছোঁ 8 তাৰিখত দিছোঁ। আজি 3 তাৰিখ, আজি 25 দিন হৈছে। আজি চেক কৰি আছোঁ কণীকেইটাৰ পোৱালি আছেনে নাই। যদি থাকে তেন্তে অলপকৈ ফুটা কৰি দিম যাতে অক্সিজেন অতি সোনকালে ল'ব পাৰে আৰু অক্সিজেনৰ অভাৱত যাতে মাৰা নাযায়, অক্সিজেনৰ অভাৱত যাতে মৃত্যু নহয়। এই তাতে অলপকৈ ফুটা কৰি দিম, মই ইয়াতে অলপকৈ ফুটা কৰি দিম যাতে অক্সিজেন হ'ব পাৰে। আৰু এটা কথাৰ ওপৰত লক্ষ্য ৰাখিব, যিখিনি ঠাইত খালী ঠাই আছে অৰ্থাৎ অক্সিজেন থাকে যিখিনি ঠাইত, সেইখিনি ঠাইত আপুনি অলপকৈ ফুটা কৰি দিব, বেছি নহয়, জাষ্ট অলপকৈ ফুটা কৰি দিব। ইয়াৰ পিছত এইটো দিয়াৰ মূল উদ্দেশ্য হৈছে যাতে পোৱালিকেইটা ভিতৰত থাকি কোনো ধৰণৰ অক্সিজেনৰ অভাৱত মৃত্যু নহয়, যাৰ কাৰণে ফুটা কৰি দিয়া হয়। আৰু এইটো চেক কৰিম। আৰু এনেকুৱাকৈ যদি আপুনি যদি 25 দিনত এনেকুৱাকৈ চেক কৰি অলপকৈ ফুটা কৰি দিব পাৰে, তেনেহ'লে আপুনি 100% হেচিং পাব, ভিতৰত কোনো ধৰণৰ পোৱালিৰ মৃত্যু নহয়, আৰু অলপ হিউমিডিটি মেইনটেইন কৰিব লাগিব। আৰু কেনেকৈ মেইনটেইন কৰিম আমি এইটো চেনেলত আগতে ভিডিঅ' দিয়া আছে, আপুনি তাত যাই কিনে চাব পাৰে কোনটো সপ্তাহত কিমান % হিউমিডিটি লাগিব, আপুনি তাত যাই কিনে চেক কৰিব পাৰে। কণীকেইটা দিছিলোঁ নৱেম্বৰৰ 8 তাৰিখত, আজি ডিচেম্বৰৰ 3 তাৰিখ। আজি চেক কৰি আছোঁ। আৰু যদি কাৰোবাৰ হাঁহৰ পোৱালি লাগে তেন্তে আমাৰ ডিছক্ৰিপশ্যনত নাম্বাৰ দিয়া থাকিব, আপুনি তাত যাই কিনে যোগাযোগ কৰিব পাৰে। আমি হোম মেড ইনকিউবেটৰত পোৱালি ফুকাই আছোঁ, আৰু যদি আপোনাৰ লগত পোৱালি লাগে তেন্তে যোগাযোগ কৰিব পাৰে, ডিছক্ৰিপশ্যনত নাম্বাৰ দিয়া থাকিব। মই হোম মেড ইনকিউবেটৰত পোৱালি ফুকাই আছোঁ, মই নিজে বনোৱা ইনকিউবেটৰ। এচক পোৱালি লৰচৰ কৰি আছে। অলপকৈ ফুটা কৰি দিব লাগিব, অলপকৈ, বেছি নহয়। 100% হেচিং পাব, মই 100% হেচিং পাই আছোঁ। মোৰ এইটো নিজা অভিজ্ঞতাৰে, কাৰোবাৰ পৰা শিকা নাই, কাৰোবাৰ পৰা বুজি লোৱা নাই। আপুনি চাব এইটো ভিডিঅ' ইউটিউব চেনেলত ফাৰ্ষ্ট ভিডিঅ' দিছোঁ মই, মোৰ ইয়াৰ আগতে দিয়া নাই, কোনোবাই দিয়া নাই চাগে, ময়ে ফাৰ্ষ্ট। মোৰ ফাৰ্মখনৰ নাম মাদাৰ পল্ট্ৰি ফাৰ্ম। মই লোকেল মুৰ্গী, হাঁহৰ পোৱালি আদি হেচিং কৰোঁ, আৰু লগতে মোৰ নিজা ফাৰ্মৰ কণী হয় এইবিলাক। থেংক ইউ মাই ভিডিঅ'টো চোৱাৰ বাবে।